Dear viewers, to ajia hok kot erisilu ami reasoning or dui number video to reasoning or next video tut ki bisar kobo bisarisu je asp er upor tola balochona korim harasatmak progoti harmonic progression to ei yar etu khetro jodi sa apnaroke sabo je 1 by a1 1 by a2 1 by a3 up to 1 by an enekwa dhoronor jodi hoy eta kono series kono eta sankha shreni তেতে হলে আপোনালোকে চাবো যে ইয়ার লব কেটা সব সেম আছে লব কেটা দেখা পাইছে নিউমারেটর কেটা সেম আছে তো ডেনোমিনেটর কেটা চাবো আপোনালোক হরবিলক যদি চাই তেতে এটা নির্দিষ্ট নিয়মত থাকিব লাগিব এপি হৈ যাব আলটিমেটলি এপি অর্থাৎ a1 a2 a3 এনেকৈ আহি গল তো এই ক্ষেত্ৰত যদি আপুনি মাজৰ এটা উলাব লাগে তেতে হলে কি কৰিব চাবো মই এটা কোয়েশ্চন হিচাপে দেখাম আপোনালোক 1/3 1/5 1/7 এনেকৈ দিলু দি খুদিলু যে হোৱাট is the 10th term 10 নম্বৰ পদটো কি হ'ব তো আমি তেতিয়া চাব লাগিব যে 10 নম্বৰ পদটোৰ কাৰণে আমি সাম 3 5 এণ্ড 7 তো 3 5 7 নিশ্চয় 2 কৈ বৃদ্ধি পাইছে তো এটো সমান্তৰ প্ৰগতি এটা নিৰ্দিষ্ট কমন ডিফাৰেন্স এটা আহিছে তো ইয়াত এপি কোন হ'ল 3 5 7 এনেকৈ যাই থাকিল আমাক খুদিছে 10 নম্বৰ পদটো কি তো এ 10 আমি যদি হিসাব করু এ প্লাস কিমান হবো 90 জানে নহয় এক কমাই দিব লাগে তো এর মান কিমান 3 প্লাস 9 ইনটু ডি এর মান কিমান পালে পাঁচৰ পৰা 3 বাদ দিওক অর্থাৎ এ 2 মাইনাস এ 1 এ 2 মাইনাস এ 1 কিমান হবো 2 তো 2 নগুণ 18 আৰু 3 কিমান হল 21 হল তো 21 ইয়াৰ উত্তৰ নহয় কিন্তু 21 ইয়াৰ উত্তৰ নহয় কাৰণ ইয়াৰ উত্তৰ পাবলৈ আমি কি কৰিব লাগিব এইচপি চিন্তা কৰিব লাগিব এইচপি কি হল দা রেসিপ্রোকাল অফ এপি এপিৰ আমি গুণাত্মক বিপৰীত ললে এইচপি পোৱা যাব তো 10 নম্বৰ টার্মটো এপিৰ ক্ষেত্ৰত আমি 21 পাম তো এইচপিৰ ক্ষেত্ৰত পাম 1/21 দা রেসিপ্রোকাল অফ 21 ইজ 1/21 ক্লিয়ার নেক্সট কুৱেশ্চন যদি চাই ধৰক 3/7 3/10 3/13 তাৰপিছত লাষ্টত দিছোঁ 3/73 এইটো এটা সংখ্যা শ্ৰেণী মই সুধিছোঁ যে কিমানটা টাৰ্ম আছে হাউ মেনি টাৰ্মছ ইয়াৰ হাউ মেনি টাৰ্মছ ইয়াৰ তো আমি মই এই ইতিমধ্যে আলোচনা কৰিলোঁ যে কি ধৰণৰ চিন্তা কৰিম যে আমি এপিৰ নিচিনাকৈ ভাবিম তো ওপৰত সব চাব লবকেইটা সব একেই আছে তো সৰুকেইটা চাব 7, 10, 13 তিনিকৈ বৃদ্ধি পাইছে তো এপিটো কিমান হৈ গ'ল আল্টিমেটলি 7, 10, 13 আপ টু 73 তো এ এন আমি পাই গ'লোঁ শেষ পদটো পাই গ'লোঁ তো এ এন কিমান পাই গ'লোঁ 73 এ এনৰ সূত্ৰটো কি আছিলে যে এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি ইকুৱেল টু 73 তো এৰ মানটো প্লেচ কৰি দিয়ক কিমান আছে 7 প্লাছ এনৰ মান আমি নাজানো ইনটু ডিৰ মান চাব 10ৰ পৰা 7 বাদ দিয়ক কিমান 3 ইকুৱেল টু 73 তো এন মাইনাছ ওৱান ডাইৰেক্ট ৰাখি দিছোঁ এই 7 প্লাছ হৈ আছে সুপাল লৈ যাওক মাইনাছ হ'ব 73 পৰা 7 বাদ দিলে কিমান থাকিব 66 এই 3 কি হৈ আছে পূৰণ হৈ আছে সিফাল লৈ যাওক কি হ'ব হৰণ হ'ব 3 66ত কেইবাৰ 22 বাৰ তো এন ৰাখি দিয়ক এক যায় কি হ'ব প্লাছ হ'ব 22 একে কিমান হ'ব 23 তো ইয়াত পদৰ সংখ্যা সুধিছে আমাক হাউ মেনি টাৰ্মছ তো ইয়াৰ শুদ্ধ উত্তৰ কিমান হ'ব 23টা পদ ইয়াত আছে এইটো ইয়াৰ কি হ'ব শুদ্ধ নেক্সট যদি দেখা যায় যে 128 তাৰপিছত ধৰিছোঁ 64 তাৰপিছত মই সুধিছোঁ কি হ'ব তাৰপিছত ধৰক সুধিছোঁ 16 তো ইয়াত মিছিং নাম্বাৰ কি হ'ব ইয়াত যদি সোধা হয় যে মিছিং নাম্বাৰ কি হ'ব মিছিং নাম্বাৰ তো নিশ্চয় আপোনালোকে কেলকুলেশ্যন কৰিব পাৰিছে তো ইয়াৰ শুদ্ধ উত্তৰ কিমান আহিব নিশ্চয় 32 তো কেনেকৈ হিচাপটো কৰিলে যে 128 তাৰপিছত কিমান হ'ল 64 তো এটা নিৰ্দিষ্ট নিয়মত আহিছে তো নিয়মটো কি ধৰিব লাগিব ইয়াত যে 164ক দুইৰে হৰণ কৰিলে 128ক দুইৰে হৰণ কৰিলে 64 আহে 64ক দুইৰে হৰণ কৰিলে কিমান আহিব নিশ্চয় 32 আহিব এতিয়া 32ক দুইৰে হৰণ কৰিলে 16 আহিব আল্টিমেটলি মিলি গ'ল তো শুদ্ধ উত্তৰ কিমান 32 তাৰপিছত চাব যে যদি আমাক এনেকৈ সোধে এইমাত্ৰ আপোনালোকৰ লগত ভিডিঅ'টো আৰম্ভণিতে এটা প্ৰশ্ন আনিছিলোঁ ৰিজনিঙৰ ক্ষেত্ৰত তো সেই প্ৰশ্নটো আপোনালোকৰ মাজত মই সমাধান কৰি দিম যেনেকৈ ধৰক 72 × 87 মই কৈছিলোঁ যে 7827 তাৰপিছত 36 × 58 কি কৈছিলোঁ ধৰক 8563 দেন 26 × 87 কি হ'ব তো ইয়াৰ শুদ্ধ উত্তৰ 7862 চাব এইবিলাক এটা এটা ভুল উক্তি গণিতৰ ক্ষেত্ৰত ৰিজনিঙৰ ক্ষেত্ৰত মই কৈছোঁ ভুল উক্তিবোৰ কি নিয়মত সঁচা সেই নিয়মটো আপুনি ধৰিব লাগিব তো চাব ইয়াত 72 × 87 ইয়াৰ পূৰণফল নিশ্চয় এইটো নহয়
কিন্তু ইয়াত রিজনিংটো কি ব্যৱহাৰ কৰা হৈছে আপুনি ধৰিব লাগিব এই দুটাৰ পৰা ধৰিব লাগিব আৰু এইটো শুদ্ধ উত্তৰ আপুনি ওলাব লাগিব তো চাব 72 ইনটু 87 এই সংখ্যাকেইটা 7 8 2 7 আহিছে 7 তাৰপিছত 8 তাৰপিছত 2 তাৰপিছত 7 উল্টা ফালৰ পৰা হিচাপ কৰা হৈছে 7 8 2 7 7 8 2 7 এইটো চাব 36 ইনটু 5 8 8 5 60 চাব 8 5 60 হৈছেনে তো এইটো কি হ'ব 7 8 6 2 হ'ব নিশ্চয় শুদ্ধ উত্তৰ তো এটা নিৰ্দিষ্ট নিয়মতহে এই উক্তিটো কি কৰিব পাৰিম আমি উত্তৰটো বিচাৰিব পাৰিম তো ডিয়াৰ ভিউৱাৰ্ছ তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰিব বিচাৰিছোঁ নিশ্চয়কৈ যদি ভাল লাগে কমেণ্টত নিশ্চয় জনাব আৰু শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী ভিডিঅ' পাবলৈ বেলটো নিশ্চয়কৈ দবাই থৈ দিব